নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ এটা ভাল খবৰ লৈ পুনৰ আপোনালোকৰ মাজত আমি উপস্থিত হৈছোঁহি আন এটা বিভাগৰ এডমিট কাৰ্ড দিয়া হৈছে বা এডমিট কাৰ্ড আউট হৈছে কোনটো বিভাগৰ এডমিট কাৰ্ড আউট হৈছে যিহে আপোনালোকে চাব জানিব বিচাৰে ভিডিঅ'টো শেষলৈ ভালদৰে চাব নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম আছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম অংকুৰ য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নৰ কাকতসমূহ আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বেল বটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতি ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে লগতে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক আৰু আপোনালোকে সৰ্বান্য বান্ধৱত অহা সম্বন্ধীয় মানুহৰ বাবে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে বলক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ আন এটা বিভাগৰ এডমিট কাৰ্ড আহি পৰিছে সময়ৰ বাগৰাৰ লগে লগে প্ৰতিটো বিভাগৰ এডমিট কাৰ্ডসমূহ আহিব ধৰিছে আজি আপোনালোকৰ মাজত এটা বিভাগৰ এডমিট কাৰ্ড অহা ন'টিছ লৈ আহিছোঁ কোন তাৰিখৰ পৰাই এই এডমিট কাৰ্ডসমূহ আউট হ'ব বা কিদৰে এপ্লাই কৰিব লওক নটিফিকেশ্যনখন চাই লওঁ চ' এই নটি নটি নটিফিকেশ্যনখন প্ৰকাশ পাইছে ৰিটেইন টেষ্টৰ কাৰণে ৰিটাৰ্ণ এক্সামিনেশ্যন ডে'টৰ কাৰণে ৰিটাৰ্ণ একজামিনেশ্যন ফৰ দা ৰিক্ৰুইটমেণ্ট অফ জুনিয়ৰ এডমিনিষ্ট্ৰেট এচিষ্টেণ্ট এণ্ড ইন দা জনতা ভৱন আছাম ছেক্ৰেটেৰী অৰ্থাৎ অসম সচিবালয়ৰ যি জনতা ভৱনৰ অধীনস্থ অসম জুনিয়ৰ এডমিনিষ্ট্ৰেটেৰ এচিষ্টেণ্টৰ ৰিটেইন টেষ্টৰ কাৰণে একজাম ডেট প্ৰকাশ পাইছে যদিহে আপোনালোকে এই পৰীক্ষাৰ বাবে এপ্লাই কৰিছিল তেতিয়াহ'লে ভিডিঅ'টো আপোনাৰ কাৰণে যথেষ্ট পৰিমাণে দৰকাৰী হ'ব পাৰে কোন তাৰিখৰ পৰা এডমিট কাৰ্ড দিয়া হ'ব ইত্যাদিৰ কথা আমি ডিছকাছ কৰিম আৰু এই পৰীক্ষাৰ কাৰণে এখন উপযুক্ত গাইডবুক আপোনালোকক প্ৰয়োজন হৈছে যি অসমীয়া সাহিত্যৰ এ টু জেট বুলি এখন কিতাপখন কিনিব পাৰি এই কিতাপখনে আপোনালোকক এই পৰীক্ষাত অসমীয়া ছেকশ্যন যি পঞ্চাছ নম্বৰ আহিব তাত যথেষ্ট পৰিমাণে সহায় কৰিব লগতে লগতে কম্পিউটাৰৰ ওপৰতো পঞ্চাছ নম্বৰী পৰীক্ষাত আহিব চ' এই কম্পিউটাৰ নলেজ বা জিকে এইখন যিকেই কিতাপ আৰু এখন কম্পিউটাৰ নলেজ এই কিতাপকেইখনে আপোনালোকক যথেষ্ট পৰিমাণে সহায় কৰিব বিশেষকৈ কম্পিউটাৰ নলেজ আৰু অসমীয়া সাহিত্যৰ এইটো যে নামৰ দুখন কিতাপে আপোনালোকক অহা আগন্তক পৰীক্ষাত এশ ফিট মানে পঞ্চাছ প্লাছ ফিফটি প্লাছ ফিফটি যিহেতু পঞ্চাছ নম্বৰ প্লাছ পঞ্চাছ নম্বৰ দুশ মাৰ্কৰ পৰীক্ষা থাকিব চ' এই আপোনালোকক যথেষ্ট পৰিমাণে সহায় কৰিব যদি কিনিব বিচাৰে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দি থোৱা আছে বাই লিংক তাৰপৰা আগৈ আপোনালোকে কিতাপ দুখন কিনিব পাৰিব এতিয়াও এডভাৰ্টাইজমেণ্ট তোলে চ' ইয়াত প্ৰথম পইণ্টটো লিখা হ'ল তাৰ ৰিটাৰ্ণ এক্সামিনেশ্যন উইল বি হোল্ড উইল বি হোল্ড অন টুৱেণ্টি ওৱান জিৰ' টু টু থাউজেণ্ড টুৱেণ্টি অৰ্থাৎ একৈছ ফেব্ৰুৱাৰী দুহেজাৰ একৈছ অৰ্থাৎ আজিৰ পৰা কিছুদিনৰ পিছত এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব সকলো ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ হেডকোৱাৰ্টাৰসমূহত অৰ্থাৎ যিসমূহ আপোনাৰ জিলা হেডকোৱাৰ্টাৰ আছে তাত এই পৰীক্ষাসমূহত আপোনালোকে দিব লাগিব ইয়াত চাৰে তিনি ঘণ্টা সময় থাকিব ৰাতিপুৱা দহ বজাৰ বা ডেৰ বজালৈ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব বুলি কোৱা হৈছে আগৰ সময়ত কোৱা হৈছে তিনি ঘণ্টা বা চাৰে তিনি ঘণ্টা সময় দিয়া হৈছে কিছু সময় বৃদ্ধি কৰা হৈছে ট'টেল টু ফিফ্টি মাৰ্কৰ এক্সাম অনুষ্ঠিত হ'ব দুশ পঞ্চাছ মাৰ্কৰ এক্সামৰ কাৰণে আপোনালোকক সময়সীমা দিয়া হৈছে দুঘণ্টা মানে আপোনালোকক কি তিনি ঘণ্টা চাৰে তিনি ঘণ্টা সময় দিয়া হৈছে দ্য লিষ্ট অফ কেণ্ডিডেট হু হেভ বিন ফাউণ্ড এলিজিবল প'ৰ চিড দ্য ৰিটাৰ্ণ টেজ উইল বি আপলোডিং দ্য ৱেবছাইট অফ দ্য ৰিকুইটমেণ্ট ডট ইন নামৰ ৱেবছাইটত আপলোড কৰাব অৰ্থাৎ যিটো ছেক্ৰেটেৰী অফিচৰ যিটো অফিচিয়েল ৱেবছাইট এই ৱেচিয়েল ৱেবছাইটত মেৰিট লিষ্টখন প্ৰকাশ পাব এতিয়ালৈকে মেৰিট লিষ্ট প্ৰকাশ পোৱা নাই এই ভিডিঅ'টো বনোৱা পৰ্যন্ত যদি যিদিনা প্ৰকাশ পায় আপোনালোকক নিশ্চয় ভিডিঅ' ৰেকৰ্ড বনাই দেখাম এপ্লিকেশ্যন থাৰ্ড পইণ্টটো লিখিলে যে আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ৱেবছাইটৰ পৰা অহা এঘাৰ ফেব্ৰুৱাৰী দুহেজাৰ একৈছৰ পৰা অৰ্থাৎ আজি সাত ফেব্ৰুৱাৰী যিহেতু অহা এঘাৰ ফেব্ৰুৱাৰী দুহেজাৰ একৈছৰ পৰা আপোনালোকে এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব ইয়াৰ কাৰণে আৰু তাৰ লগতে আপোনালোকে একজাম চেণ্টাৰসমূহ সকলোবোৰ তাতে এডম এডমিটাৰ্ডে গম পাব যদি আপোনালোকে পষ্টটোতে এপ্লাই কৰিছিল অহা এঘাৰ ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ এডমিট কাৰ্ডসমূহ আন হ'ব আৰু পৰীক্ষা হ'ব একৈছ ফেব্ৰুৱাৰী তাৰিখে চ' প্ৰিপেৰেশ্যন চলক আৰু প্ৰিপেৰেশ্যন চাবলৈ কিতাপ দুখনৰ যদি প্ৰয়োজন হৈছে বাই লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আছে তাৰপৰা গৈ আপোনালোকে কিনিব পাৰিব ধন্যবাদ জয় অসম